সংগীবিহীন হ'ব পাৰোঁ মই, প্ৰেমবিহীন নহয়। বন্ধ কোঠাত সাগৰ চকু পানী নিগৰাই, কলিজাখন শুকাই যোৱা চিগাৰেটৰ ধোঁৱাক নিজৰ কৰি লৈ এঙাৰ বৰণ হৃদয়খন যেন আজিৰ পৰা মুক্ত যেন লগা। তুমি অবিহনে তুমি নুবুজিলা, তুমি নুবুজিলা। ৰক্ত ৰক্ত ভাল পোৱা তুমি, মোৰ হৃদয়ৰ তুমি মাথো তুমি, এৰি নাযাবা। তুমি নহ'লে মই যে আধৰুৱা, এইবোৰ মাথো শব্দহে যে এটি এটি কবিতাৰ বুলি নাভাবিবা। এক অনুভৱী পৃথিৱীখন দিলেও মাথো এইবোৰ যদি হয় শব্দ, ইয়াৰ অৰ্থনো কি এবাৰ বুজি চাবা। মিছা কোৱা নাই, মই মিছা কোৱা নাই। ৰঙা বৰণ মুখনিত মোৰ যদি দুচকুৱে অশ্ৰু বোৱা আই দেখে, তেতিয়া আই নিজৰ কপাহী আঁচলেৰে উলাত খুৱাই এটি শিশুৰ দৰে মৰম দিয়ে। কিয়নো মই মাতৃবিহীন নহয়। এজাক ধুমুহাৰ লগত যুঁজিবলৈ আই শিকোৱা নাই, কিয়নো সেই যে ধুমুহাজাক নিজতকৈও আপোন ভাল পোৱা মানুহজনেই হ'ব, তাকনো কোনেনো অনুমান কৰিছে। মানুহৰ জীৱনত লুকাই থকা আচল ৰূপ ধাৰণ মায়াৱতী চলাহৰ। অৰুণৰ সন্ধ্যা মুক্তিবাহী সুৰ বিচাৰি আঁতৰি যায় সংগীবিহীন কৰি।